হল চাক লাইফস্টাইল মানুহ লাইফস্টাইল ব্লগ সকলোৱে ভাল নাপায় প্ৰায় মানুহে ভাল নাপায় লাইফস্টাইল ব্লগ তো সেই লাইফস্টাইল ব্লগ যিসকলে ভাল নাপায় সেইসকলে মোৰ ভিডিঅ'টো নেচাব একচুৱেলি কিয়নো মই লাইফস্টাইল ব্লগে বনাওঁ প্ৰায় বনাওঁ আজিলৈ বনাই আছোঁ পিছলৈ কেনেকুৱা বনাওঁ মই ক'ব পৰা নাই যদি ভালে আপোনালোকৰ আশীৰ্বাদ যদি থাকি থাকে তো বনাম বাৰু অলপ ইনফৰ্মেটিভ ব্লগ তো সেই কিছুমানে মানে লাইফষ্টাইল ব্লগ ভাল নাপায় তো সেই আৰু যিসকলে নাপায় সেইসকলে নেচালে হ'ল তো যদিও মাজতে সোমাই পায় আৰু সেই ব্লগটোত তো ডিছলাইক এটা মাৰি কিনে গুচি গ'লে হৈ গ'ল যদি বেয়া পায় আৰু যদি ভাল লাগে তো লাইক এটা কৰি দিব তো সেয়াই আৰু ফাইনেলি বজাৰৰ পৰা আহিলোঁ বজাৰৰ পৰা আহি মেলি মানে এতিয়া সোমাইছোঁ জাষ্ট ঘৰ একদম ঘামি চামি খতম মানে আৰু মই ঘৰত আহিলে এইটো অৱস্থাই দেখি পাব আপোনালোকে গৰম দিনত প্ৰায়ভাগ মই এনেকৈ থাকোঁ আৰু ঘৰত থাকিলে তো বজাৰৰ পৰা আনিলোঁ গাৰ্গী কেক খাইছে কেক আনিলোঁ আৰু গাৰ্গী সেইটো কাৰণে হওক ল'ৰাখিনিৰ কাৰণে তাৰপিছত বাকী এই মাছ আনিছিলোঁ অলপ কোনেহে বাচিব এইখিনি মাছ তো সেই পাতত দি খাম বুলি আনিছোঁ আজি ভোট জলকীয়া লৈছিলোঁ এইকালমান মানে আচাৰ মাছ অলপ হেৰি কি বুলি কয় গাছ টেঙা তো তাতে দিব লাগিব তো এইফালে আলু চালুৱাই একদম নৰ্মেল বজাৰ এটা কৰি আহিলোঁ ধুমাধুমকৈ ধুমাধুম এই ঔটেঙা চৌটেঙা আৰু ঔটেঙা আৰু মাছে আৰু নক'বা আৰু বাকী এইফালে আৰু কি কি আছে আৰু বাকী চোলা থাকক এইফালে দুদকে আনি দিছে এইটো আমাৰ বেটাৰ কাৰণে এটা স্পৰ্টিং নিচিনা চোলা নিচিনা এইটো গাৰ্গীৰ কাৰণে এটা পেন আনিছে এইটো বেটা পেনা হে ক'ত এইটো মোটা পেন নহয় নহয় মাইকী পেনহে মাইকী পেন আনিছে গাৰ্গীৰ কাৰণে কি আনিলে কেক কেকটো মই আনিছোঁ এইখিনি মাছ এই মোৰ এই ফেভৰেট মাছটো আছিলে এটা যেনে তেনে মিছা মাছ এটা এই তাকে বেয়া হৈ থাকিলে এইখিনি মাছ মানে কেৱল লোকেল মাছ ভাল পাওঁ মই এইখন পাতত দি বেছি বেছকৈ ভাল পাওঁ তো আৰু ঔটেঙাৰ লগত খাই এই কেৰেলা বেঙেনা আজিও পূৰা সাংঘাতিক ৰ'দ দিছে মানে পূৰা ডাঙৰ ডাঙৰ ৰ'দ চব ইছ ৰাম এইটো ৰ'দত মানুহৰ বেমাৰ হ'ব বেমাৰ ভালো হ'ব বা এনেকুৱা মানে অৱস্থা তো ক'ৰবাত যাম বুলি ভাবিছোঁ কেনেকৈ যাম যাম আৰু প্ৰতি মানে দেওবাৰ দিনাখনে ৰাতিপুৱা সময়ত কিবা এটা ন কিবা এটা নোখোৱাকৈ যাওঁ মানে খাই নাযাওঁ খালি কিবা একো নোখোৱাকৈ যাওঁ মানে চাপানীটো বাহিৰে তো বজাৰতে কিবা এটা খাই লওঁ কিন্তু আজি খাই গ'লোঁ কিয়নো যোৱাকালি মাছ আনি থোৱা আছিলে সেই মাছ বনালোঁ ৰাতিপুৱা ভাত চাত খাই গ'লোঁ খাই গৈ মেলি কিনে বজাৰ চাহ কৰি আহিলোঁ আহিলোঁ এতিয়া আহি মেলি কিনে আজি ভাতটো অকণমান দেৰিকৈ খাম কিয়নো আজি নহ'লে অন্যদিনাখন অইন দেওবাৰ দিনাখন যেনিবা ৰাতিপুৱা ভাত নাখাওঁতে অকণমান সোনকালে খাবলগীয়া হৈছে বজাৰ আহি কিনে 10:11 মাজে খাবলগীয়া হৈছে এতিয়া ধৰি লওক আজি নাখাওঁ আজি 1টামান বজাত খাম তো আজি আইটেমটো কি হ'ব নাজানো বাৰু ময়ো আনিছোঁ যিখিনি আনিছোঁ আৰু তাৰ মাজতে এটা অকণমান খেলিমেলি হৈ যায় আজি গাৰ্গী মই বেটা আৰু মাকজনীয়ে এফালে যাম বুলি আহিছোঁ অলপ মানে আগলৈ যাম বুলি আহিছোঁ আমাৰ ইয়াৰ ঠাকুৰান বুলি কয় তাতে সেই বজাৰ অকণমান কৰিব আছিলে কৰিব যাম বুলি আহিছোঁ তো তাকে ভাবিছোঁ গাৰ্গীক নিনো বুলি আহিছোঁ ন গাৰ্গী মই যাম বেটা যাম আৰু মা যাম দেই তই আইতাৰ লগত থাকিবি দেই কেলৈ তই আইতাৰ লগত থাকিবি গ তই ডাঙৰ হ'লি ন এতিয়া ডাঙৰ নহ তই আইতাৰ লগত থাকিবি গ আমিকেইটা গৈ আহিম দেই পটককেনে কেলৈ তই নেলাগে যাবলৈ তই কালি যা কালি যাবি দেই আজি যাবি হে কেলৈ তই কি কৰিবি তাত গৈ তাত গৈ কি কৰিবি গ আমি মা মই বেটা যাম ক ন হে মা মই বেটা যাম ক মা মই বেটা যাম ইয়াত পোৱালিখনে জেতুকা লগাইছে এই জেতুকা লগাইছে জয়ন্ত হাগা খাই আছ নে এই ছোৱালী কোন হয় কোন ছোৱালী ছোৱালী কোন কোন ছোৱালী হয় হাত দাং ওপৰত জয়ন্ত ছোৱালী হে তই ছোৱালী তই তই ছোৱালী নে মতা মতা তই হাতত কেলে জেতুকা লগাইছ ছোৱালী মানুহে হাতত জেতুকা লগায় ইমান ধুনীয়াকৈ তই হাত মতা মানুহে হাতত জেতুকা নলগাই নহয় হে মতা মানুহে হাতত জেতুকা নলগাই নহয় তই মতাটো কেলে লগাইছ আকৌ ছোৱালী মানুহে লগায় এই মতাটোৱে লগাইছে তই মাইকী হৈ যাবি কালি কালিৰ পৰা মাইকী হৈ যাবি তই কালিৰ পৰা ছোৱালী হৈ যাবি তই আজি জেতুকা লগাইছ ন কালিৰ পৰা তই ছোৱালী হৈ যাবি চাইকেলখনো সেই ৰ'দত পৰি আছে মানে কিয় ৰ'দটো মানে এনেকুৱাই হৈছে মানে ছাঁ বোলা জেগাডোখৰ এৰি নিদিছে গোটেইখন ৰ'দতে থৈছে কোনফালে এইফালেতো নহ'ব এইফালে অকণমান ছাঁ আছে তো এইফালে থৈ দিওঁ এইয়াই এইয়া এইয়াল মোক মানে দেখাৰ লগে লগে সেই ইয়াত আছিলে ইয়াত আহি গ'ল আকৌ লগতখিনি কি কি বেটা কি হে এনি প্ৰব্লেম এনি কুৱেশ্যন এনি এনচাৰ
Eveta. Tat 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 kamu ini sedih lah tu. Betul, itu yang kena heavy. Kalau boleh tak kira, kau kena aku. Itu kena heavy. Boleh ni tanam kalau mau yang poin ni ki. Dor. Asih masa routing apa nama sih? Masa routing yang kaya buat tu ki kubar. Pakai extra ke apa lah? Bunuh apa sih? Bawa ni ke mana? Bukan ke? Ya, pernah mana aku routing alor? Di sini mana mas? Usah apa budjuli ke hari silu tak ke mana? Ikhni budjuli kat tukar sih? Kena asar di bunuh asar mana? Tengah asar, kori sa asar ikhni bunat pas sila. Ikhni kori sa asar ikhni ya teke hobol aku mana nukun ke ya? Aram puni koi boleh ya? Tuh ikhni di boleh ya budjuli ya. Eba, sop katini di bi oket man thobi utage. মানে আটিয়াল টিয়াল কিনি থবি বাকি অকমান কুমল কুমল হিং কাটিবি নহলে আজি বজা পানিছিল হৰু মাছ তে এটা হৰু মাছ মানে পাটত দিলু পাটত দিয়া মাছ হৰু মাছ মানে খুব ভাল লাগে ইয়াল পৰে বুজলকি আদি দিছো এ পকাছল এ তেছ ৰসুন দি দিছো তেল সেল কি আলু সেল কি দি আছে ইয়াৰে এখিনি ইয়াত উলিয়া এখিনি এটা পিটিকিব লাগিব আৰু পিটিকিনে খাম মানে ধুনিয়াকে আৰু ইয়াৰ লগত আৰু বাকি কি কি দিয়া হ'ব হ'ব আৰু এখিনি ইতিয়া উলিয়াল ৰুমাগে তেল সেল দি ধুনিয়াকে খাব লাগিব এখিনি হালধি পাত হয় দেই কিছুমানে কলপাতত পৰে কিছুমানে হালধি পাত কিছুমানে কেনেকৈ পৰে আৰু আমি মানে হালধি পাতত দি কেনে প্ৰায় পুৰোঁ তো কেতিয়াবা কল হালধি পাত নেপালে কলপাতে পুৰি দিওঁ আৰু তো সেইখিনি এই আমাৰ খাখুলিয়ে খালে এডোখৰ দুডোখৰ বাকী মোৰ এডোখৰ খাইছ নেকি ভাতটো খাব লৈছোঁ মানে দুপৰীয়া হৈ গ'ল তো ভাতটো মানে আপোনালোকে দেখাইছিলে তো এই মাছৰ পিটিকা তো ইয়াৰ লগত নেমুটো চেপি দিব লাগিব মানে মাছটো অলপ তিতা তিতা লাগিছে কিন্তু কেলে লাগিছে নেজানো নেমু পূৰা দি দিম এই নিমখ নাই দিয়া ন দিয়া আছে এই বুজলিকে ইয়াত সম্পূৰ্ণ দিয়া আছে এইটো অকল ঠাৰিটো এৰাব লাগে ইয়াত পিটিকি দিম পিটিকি ৰচুনো দি থৈছে নেকি ৰচুন চচ পিটিকিনি যা তেল দিয়া আছেনে চব বোলে দিয়াই আছে অকল এনেকৈ পিটিকি দিলে হৈ গ'ল পিটিকি লং মজাকে মাছ পিটিকা হৈ গ'ল বাকী এইফালে আছে মাছ আৰু ঔটেঙা বাকী সুন্দা ভাত তো ইমানে আৰু তো এইফালে খালে ধৈৰ্য সহ্য বোলা বস্তুটো নাই এফালেও এই লগতে খাৰিছে ধৈৰ্য সহ্য বোলা বস্তুটো নাই মোৰ আছে ধৈৰ্য সহ্য চব আছে ত্ৰাই এটা কৈ যাওঁ অলপ লাগিছে মই সেইকাৰণে বেয়া পাওঁ এনেকৈ এই কিনা মাছখিনি